কিয় প্রয়োজনীয় বা জাতীয় সংহতিৰ বিষয়ে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু বা কবিৰ হুমায়ুনে কি কৈছিলে বা জাতীয় সংহতি বিশেষ উন্নতিৰ ক্ষেত্ৰত সংহতি স্থাপনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ চৰ্চসমূহে আচলতে বাধাৰ পাৰ্শ্ব হিচাপে থিয় দিয়ে, এনেধৰণৰ কথা পতাৰ পিছত আজিৰ এই দ্বিতীয় খণ্ডটিত, এই পঞ্চম অধ্যায়ৰ এই দ্বিতীয় খণ্ডটিত আমি আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যন বা জাতীয় সংহতি বুজা পৰাৰ ক্ষেত্ৰত, জাতীয় সংহতি উন্নতিৰ ক্ষেত্ৰত, বিকাশৰ ক্ষেত্ৰত শিক্ষাই আচলতে কেনেধৰণৰ ভূমিকা পালন কৰে সেই বিষয়ে কিছু কথা আজি আলোচনা কৰিম। আচলতে আমাক এটা জাতীয় সংহতিৰ উন্নতিৰ ক্ষেত্ৰত আচলতে আমাক এটা নেশ্যনেল চিষ্টেম অফ এডুকেশ্যনৰ দৰকাৰ। অৰ্থাৎ নেশ্যনেল অৰ্থাৎ আমাৰ ৰাষ্ট্ৰীয় বা জাতীয় শিক্ষা ব্যৱস্থা হ'ব লাগে। কাৰণ আমি দেখো যে যদি আমি গোটেই ভাৰতবৰ্ষ এখন বহুমাত্ৰিক দেশ, ইতিমধ্যে কৈছো বিভিন্ন ধৰণৰ ৰাজ্য, বহু ধৰণৰ ৰাজ্য আছে ইয়াতে, প্ৰায় বহু ধৰণৰ ভাষা ভাষী আছে, বহু ধৰণৰ তেওঁলোকৰ ইকনমিক কণ্ডিশ্যন বেলেগ ধৰণৰ, কালচাৰ বেলেগ, সভ্যতা সংস্কৃতিৰ বেলেগ ধৰণৰ, তৎসত্ত্বেও ভাৰতবৰ্ষ যিহেতু সভ্যতা সংস্কৃতিৰ বাহক বা পোষক বুলি কোৱা হয়, আজিৰ পৰা বহু 5000 বছৰৰ পুৰণি ইতিহাস আমাৰ আছে। গতিকে এনে ক্ষেত্ৰত শিক্ষা বা ৰাষ্ট্ৰীয় বা জাতীয় শিক্ষা ব্যৱস্থা হ'ব লাগে, যি ব্যৱস্থাই যিটো ডিভিজন বিটুইন দি ষ্টেট এণ্ড ষ্টেট, বিটুইন দি ষ্টেটছ, বিটুইন দি ৰিজিয়ন, এই যিটো চেণ্টাৰ বা ষ্টেটৰ যিটো ইফেক্ট, মানে যিটো সামঞ্জস্য, এই সামঞ্জস্য থাকি আচলতে এটা সকলো যিটো এখন আচলতে সামগ্ৰিক এখন শিক্ষা ব্যৱস্থাৰ সামগ্ৰিক ভাৱে আচলতে এটা শিক্ষা ব্যৱস্থা গঢ় লৈ উঠিব লাগে। সো ইফ এডুকেশ্যন ইজ টু জাষ্টিফাই ইটছ ৰোল ইন এষ্টাব্লিছিং ইণ্টিগ্ৰেশ্যন ইন দ্য কাণ্ট্ৰি, উই মাষ্ট হেভ এ নেশ্যনেল চিষ্টেম অফ এডুকেশ্যন। সেইকাৰণে কোৱা হৈছে, এট প্ৰেজেণ্ট আনফৰ্চুনেটলি দ্য পেটাৰ্ণ অফ এডুকেশ্যন ভেৰাইজ ফ্ৰম ষ্টেট টু ষ্টেট, কাৰণ অঞ্চল ভেদে, ৰাজ্য ভেদে শিক্ষাৰ ব্যৱস্থাটো বেলেগ বেলেগ ধৰণৰ। গতিকে এনে ব্যৱস্থাই আৰু বেছি ডিভিজনৰ সৃষ্টি কৰিব পাৰে। গতিকে আমাক সামগ্ৰিক আচলতে শিক্ষা ব্যৱস্থাৰে প্ৰয়োজনীয় যি ব্যৱস্থাৰ জৰিয়তে আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যনত সহায়ক হ'ব বুলি ক'ব পৰা যায়। গতিকে আমাৰ যিটো লগতে ৰিভিজন অফ কাৰিকুলাম অৰ্থাৎ পাঠ্য বিষয়, এই পাঠ্য বিষয়সমূহ সংশোধনৰো কিন্তু যথেষ্ট থল আছে। কাৰণ আমি জানো যে চাৰ্টেন এলিমেণ্টছ অফ নিউ নলেজ ৰিলেটিং টু ফক টেল, ফক কালচাৰ, ফক লিটাৰেচাৰ, ছংছ, বায়'গ্ৰাফী অফ দ্য নেশ্যনেল হিৰোজ, হিউমেন জিঅ'গ্ৰাফী অফ দ্য ডিফাৰেণ্ট ৰিজন অফ দ্য কাণ্ট্ৰি, দিয়াৰ আৰ্ট, কালচাৰ, লিটাৰেচাৰ, এই গোটেইবিলাক ইভেঞ্চুৱেলি ইনক্লুডেড ইন দ্য কাৰিকুলাম ফৰ একুইপিং দ্য ষ্টুডেণ্টছ উইথ আৱাৰ কালচাৰেল হেৰিটেজ এণ্ড জিঅ'গ্ৰাফিকেল এণ্ড আদাৰ ডাইভাৰ্চিটিজ। আমাৰ যে বিভিন্ন ধৰণৰ বিভিন্নতা আছে, ভৌগোলিক ভিন্নতা, কালচাৰেল হেৰিটেজ, যিটো আমাৰ সাংস্কৃতিক ঐতিহ্য, অঞ্চল ভেদে থকা বিভিন্ন ধৰণৰ ৰিচ কালচাৰ, এই যিবিলাক ফক মিউজিক, ফক ছং, ফক টেলছ, যিবিলাক লোক সংস্কৃতি, লোকগীত, লোকগাথা, এই যিবিলাক আছে, এই সম্পূৰ্ণ যাতে আমাৰ শিক্ষাৰ্থীসকলে জানি, আমাৰ সমগ্ৰ দেশৰ শিক্ষাৰ্থীসকলে যাতে জানি, সেইকাৰণে আচলতে কাৰিকুলামত বা পাঠ্যক্ৰমত আচলতে এনেধৰণৰ বিষয়সূচী আচলতে অন্তৰ্ভুক্ত কৰিব লাগে, যি বিষয়সূচীৰ জৰিয়তে জাতীয় বা বুজা পৰাৰ ক্ষেত্ৰত, জাতীয় সংগতিৰ ক্ষেত্ৰত আচলতে বিশেষ সহায়ক হয় বুলি ক'ব পৰা যায়। গতিকে কাৰিকুলামৰ লগতে আচলতে ইফেক্টিভ ইউজ অফ কো কাৰিকুলাৰ এক্টিভিটিজ আদাৰ, মানে কাৰিকুলাম আৰু কো কাৰিকুলাৰ, কাৰিকুলাৰ হৈছে পাঠ্যক্ৰম আৰু সহ পাঠ্যক্ৰম, এনেধৰণৰ সহ পাঠ্যক্ৰমৰো বহু ধৰণৰ প্ৰয়োজনী আছে। প্ৰপাৰ ইউজ অফ, ইফেক্টিভ ইউজ অফ কো কাৰিকুলাৰ এক্টিভিটিজ এনে চাম প্ৰগ্ৰেমছ লাইক ডিছপ্লে অফ এডুকেশ্যনেল ফিল্মছ, ৰেডিঅ' টক ফৰ চিলড্ৰেন অফ ডিফাৰেণ্ট ৰিজিয়নছ, অৰ্গেনাইজিং দেয়াৰ ভিজিট টু ডিফাৰেণ্ট প্লেচেছ অফ হিষ্টৰিকেল ইম্পৰ্টেঞ্চ ফৰ আণ্ডাৰষ্টেণ্ডিং দি পাষ্ট এজ ৱেল এজ দ্য পিপল এণ্ড দেয়াৰ কালচাৰেল পাৰ্টিচিপেশ্যন ইন দ্য ফিষ্ট এণ্ড ফেষ্টিভেলছ অফ আদাৰ কমিউনিটিজ, অৰ্গেনাইজেশ্যন ফৰ prayer for all religions may be undertaken, অর্থাৎ বিভিন্ন ঐতিহাসিক ঐতিহ্য থলীলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক আচলতে নিব লাগে, আমাৰ পাঠ্যক্ৰম সমূহত যাতে সেইখিনি অন্তৰ্ভুক্ত কৰিব লাগে, বা বিভিন্ন ধৰণৰ হিষ্টৰিকেল ইম্পৰ্টেঞ্চ সমূহৰ বিষয়ে যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে উঠি অহা আগৰ যিবিলাক হিষ্টৰিকেল বিৰাট ইম্পৰ্টেণ্ট আণ্ডাৰষ্টেণ্ডিং আছে, এইখিনি যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে গম পায়, এনেধৰণৰ কেনেকুৱা ধৰণৰ কমিউনিটিজ অনুযায়ী ফেষ্টিভেলবিলাক কেনেধৰণৰ, এই গোটেই বা তেওঁলোকৰ ধৰ্মৰ ক্ষেত্ৰত যিবিলাক প্ৰেয়াৰ, এই ধাৰ্মিক
ভাবৰ উদয় হ'বৰ কাৰণে যেনেকুৱা ধৰণৰ প্ৰত্যেকৰ এটা ৰিলিজিয়ন অনুযায়ী যিবিলাক প্ৰেয়াৰ আছে এইসমূহ যাতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে গম পায় তাৰ কাৰণে আচলতে এনেধৰণৰ সহ পাঠ্যক্ৰমৰ বিভিন্ন ধৰণৰ এক্টিভিটি আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক জনাব লাগে। গতিকে এপাৰ্ট ফ্ৰম দিজ এক্টিভিটিজ ট্ৰেইনিং ইন স্কাউট এণ্ড গাইড ৰেড কোৰ্চ ফাৰ্ষ্ট এণ্ড আদাৰ ছিমিলাৰ প্ৰগ্ৰেমছ উইল বি ইন্ট্ৰডিউচড ইন দ্য কো-কাৰিকুলাৰ এক্টিভিটিজ যাতে ৰেড স্কাউট এণ্ড গাইড বা ফাৰ্ষ্ট এইড কেনেকে ব্যৱহাৰ কৰিব লাগে বা আমাৰ লগে লগে কিবা কাৰণত কিবা এটা ক্ষেত্ৰত কিবা এটা ইনচিডেণ্ট হ'ল কিবা এটা ঘটনা হ'ল এনে ঘটনাসমূহ আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজকে কেনেকে প্ৰস্তুত কৰিব ইমিডিয়েট ৰিয়েকশ্যন কি হ'ব এনেধৰণৰ আচলতে ট্ৰেইনিঙৰো আমাৰ ছাত্ৰ ছাত্ৰীসকলক এনেধৰণৰ ট্ৰেইনিঙৰো আচলতে ব্যৱস্থা কৰিব লাগে বুলি আচলতে বিভিন্ন শিক্ষাবিদসকলে তেওঁলোকৰ মত পোষণ কৰিছে আৰু যি কেৱল এনেধৰণৰ কাৰিকুলাৰ বা কো-কাৰিকুলাৰ এক্টিভিটিজে কেৱল ছাত্ৰ ছাত্ৰী বিকাশ কৰাৰ লগতে যিটো নেশ্যনেল ইণ্টিগ্ৰেশ্যন ইভেনচুৱেলি দ্য নেশ্যনেল ইণ্টিগ্ৰেশ্যনতো আচলতে বিৰাট সহায়ক হ'ব বুলি ক'ব পৰা যায়। তাৰ লগতে মৰেল এণ্ড ৰিলিজিয়াছ টিচিং এতিয়া যেতিয়া আমি কওঁ যে দ্য টিচাৰ শ্বুড প্লে দ্য ৰেছপনচিবল ৰোল এইটোৰ ক্ষেত্ৰত আচলতে হি শ্বুড বিয়াৰ ইন এটিটিউড অফ ছেকুলাৰিজিম এণ্ড মেইনটেইন দি আইডিয়া সৰ্বধৰ্ম সমভাৱা সকলো সমভাৱা সম্পন্ন যিটো ছেকুলাৰ যিটো ভাৱৰ যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আহিব পাৰে এনেধৰণৰ সমভাৱা সম্পন্ন ইজনৰ সিজনৰ প্ৰতি থকা সন্মান সমভাৱ এই সমভাৱা সম্পন্ন আচলতে ভাৱধাৰা ছাত্ৰ ছাত্ৰীসকলৰ মনত এজন শিক্ষকে আচলতে সৰুতেই আচলতে এই ৰোপণ কৰিব পাৰে। গতিকে টিচাৰসকলৰ শিক্ষকসকলৰ এইটো ক্ষেত্ৰত বিভিন্ন ধৰ্মৰ প্ৰতি বিভিন্ন ব্যক্তিৰ প্ৰতি থকা টলাৰেঞ্চ সহিষ্ণুতা সন্মান ফেথ এণ্ড স্পিৰিট অফ গুড উইল টু আদাৰ্ছ ফেথ এই গোটেই কথাবোৰ আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক সৰুতেই আমাৰ শিক্ষকসকলে আচলতে তেওঁলোকৰ এই যিটো নীতি যিটো মৰেল বা ৰিলিজিয়াছ যিটো টিচিং এই টিচিংটো আচলতে দিব লাগে। চ' তেতিয়াহে আচলতে আমাৰ ছাত্ৰ ছাত্ৰী কোনটো ভাল হোৱাট ইজ গুড হোৱাট ইজ বেড ভাল কি বেয়া কি এই বিষয়ে আচলতে তেওঁলোকে যিটো নিজৰ ষ্ট্ৰং মৰেল কেৰেক্টাৰ এই এনেকুৱা ধৰণৰ মানসিক যিটো তেওঁলোকৰ যিটো মনোভাৱ মানে ষ্ট্ৰং যিটো ফিলিং এই কেৰেক্টাৰটো আচলতে চৰিত্ৰ আচলতে তেওঁলোকে গঠন কৰিব পাৰে তেওঁলোকৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ কেনে ভেলু বা মূল্যবোধৰ যিটো ডিজাৰেবল ইনকালকেটিং ডিজাৰেবল ভেলুজ এণ্ড দ্য প্ৰপাৰ এটিটিউড ইন দ্য ষ্টুডেণ্টছ আমি প্ৰপাৰ মেথড ইউজ কৰি আচলতে বিকশাই তুলিব পাৰোঁ আৰু সেইকাৰণে মেথড অফ টিচিং বিৰাট ইম্পৰ্টেণ্ট এণ্ড টিচিং অফ লেংগুৱেজ অৰ্থাৎ কেৱল মেথড অফ টিচিং প্ৰপাৰ ইউজ অফ মেথড অফ টিচিংটোৱে আচল কথা নহয় আমি কেনেধৰণৰ লেংগুৱেজ আচলতে ব্যৱহাৰ কৰিছোঁ ইণ্ডিয়া ইজ এ কাণ্ট্ৰি অফ ভেৰাইটি অফ লেংগুৱেজেছ চ' ডিফাৰেণ্ট ষ্টেটছ আৰ ইউজিং ডিফাৰেণ্ট লেংগুৱেজেছ এজ মিডিয়াম ইনষ্ট্ৰাকশ্যন বাট কুইকাৰ এণ্ড পাৰ্মানেণ্ট ইণ্টিগ্ৰেশ্যন অফ দি ডিফাৰেণ্ট কমিউনিটিজ লিভিং ইন ডিফাৰেণ্ট ষ্টেট উইল বি পচিবল অনলি ইফ ওৱান কমন লেংগুৱেজ ষ্টাডিড কম্পালচৰিলি এণ্ড বাই এভৰি ষ্টুডেণ্ট এট দ্য ছেকেণ্ডেৰী ষ্টেজ থ্ৰু আউট ইণ্ডিয়া প্ৰাথমিক পৰ্যায়ত মাডাৰ টাংগত যদিও ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীসকলক শিক্ষা দিয়া হয় কাৰণ কৈছোঁ যে বহুত ধৰণৰ ভাষা ভাষী আছে গতিকে নেশ্যনেল ইণ্টিগ্ৰেশ্যনৰ ক্ষেত্ৰত যাতে ছেকেণ্ডেৰী লেভেলত যাতে এটা ভাষাৰ ওপৰত ভাষা কেন্দ্ৰিক ভাষাক বেচিক মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে লৈ সেইকাৰণে হিন্দী ইজ এ নেশ্যনেল লেংগুৱেজ নেশ্যনেল মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন গতিকে সেই থ্ৰী লেংগুৱেজ ফৰ্মুলাৰ কথা আমি এইখিনিতে ক'ব পাৰোঁ গতিকে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ লেংগুৱেজ আমি ব্যৱহাৰ কৰিম এই টিচিং অফ লেংগুৱেজো আচলতে নেশ্যনেল ইণ্টিগ্ৰেশ্যনত বিশেষ ভূমিকা পালন কৰে দেন এডুকেশ্যনেল টুৰ্ছ এণ্ড ট্ৰিপছ অৰ্থাৎ আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষামূলক ভ্ৰমণবিলাকলৈ লৈ গৈও বিভিন্ন ধৰণৰ ঐতিহাসিক প্লেছ খিনি ঐতিহাসিক ঠাইসমূহৰ লগত তেওঁলোকক চিনাকি কৰি দিব পাৰোঁ তেওঁলোকৰ বা বিভিন্ন ধৰণৰ যে ঠাইৰ লাইফষ্টাইল বা তেওঁলোকৰ কালচাৰ বা ব্যক্তি বিশেষে থকা তেওঁলোকৰ যিটো ভেলুজ মূল্যবোধৰ মূল্যবোধসমূহ কেনেধৰণৰ তেওঁলোকৰ এটিটিউড কেনেকুৱা জীৱনশৈলী কেনেধৰণৰ এনেধৰণৰ পৰিৱেশৰ লগতো আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমি চিনাকি কৰি দিব পাৰোঁ আৰু এক্সচেঞ্জ যিটো প্ৰগ্ৰেম এইটোৱে আচলতে টিচাৰ আৰু ষ্টুডেণ্টছৰ মাজত বা ফ্ৰম ওৱান ষ্টেট শ্বুড গ' এণ্ড ষ্টাডি ইন আনাডাৰ ষ্টেট এণ্ড ভাইচ ভাৰ্চা অৰ্থাৎ শিক্ষকসকলেই হওক বা ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীসকলেই হওক এখন ষ্টেটৰ পৰা যদি অন্য এখন ষ্টেটলৈ গৈ যদি তেওঁলোকে পঢ়া শুনা কৰে বা তেওঁলোকৰ ষ্টেটৰ আহি এখন যে অসমৰ মানুহ গৈ গুজৰাটত পঢ়িলে গুজৰাটৰ ছাত্ৰ ছাত্ৰী বা শিক্ষকসকল আহি যদি অসমৰ আহি যদি এক্সচেঞ্জ কৰিলে
এনে ধৰণৰ এক্সচেঞ্জ প্ৰগ্ৰেমে আচলতে কি কৰে, এখন দেশৰ মাজতে যদি হয় তেতিয়া আমাৰ জাতীয় সংহতিৰ ক্ষেত্ৰত আচলতে যথেষ্ট মানে সবল ভূমিকা পালন কৰে এক্সচেঞ্জ প্ৰগ্ৰেমে। চ' ইট উইল হেল্প বোথ দ্য টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ইন ডেভেলপিং ইউনিটি এণ্ড ইণ্টিগ্ৰিটি এমাং দিয়াৰ কাউণ্টাৰ পাৰ্টছ ইন ডিফাৰেণ্ট ইনষ্টিটিউচনছ অফ দ্য কাণ্ট্ৰি। এইটো অকল অনুষ্ঠানৰ এজন ব্যক্তিকেই নহয়, এখন শিক্ষানুষ্ঠানসমূহৰ মাজত গোটেই ইনষ্টিটিউচনেল যিটো গোটেই ষ্টাফখিনিৰ মাজতো আচলতে যিটো একাত্মক বোধৰ ভাৱধাৰা আচলতে গঢ় লৈ উঠিব, গঢ় লৈ উঠাত আচলতে এনেধৰণৰ এক্সচেঞ্জ প্ৰগ্ৰেমে সহায় কৰে। চ' অৰ্গেনাইজিং নেশ্যন এণ্ড ইণ্টিগ্ৰেশ্যন কেম্প, আমি বিভিন্ন ধৰণৰ কেম্প কৰিব পাৰোঁ, যেনে ধৰক দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট হেজ বিন অৰ্গেনাইজিং নেশ্যন ইণ্টিগ্ৰেশ্যন কেম্প ইন দ্য কাণ্ট্ৰি। দ্য মেইন এইম অফ ছাচ কেম্প শুড বি ইন এনেবল দ্য ষ্টুডেণ্টছ টু আণ্ডাৰষ্টেণ্ড এণ্ড এপ্ৰিচিয়েট দ্য ছ'চিয়েল এণ্ড কালচাৰেল লাইফ অফ দ্য পিপল ইন ডিফাৰেণ্ট ষ্টেটছ অফ ইণ্ডিয়া। ইভেন দ্য পাৰ্টিচিপেণ্টছ মে গিভ লেকচাৰ্ছ অন দ্য কণ্ট্ৰিবিউচন অফ দ্য ৰেচপেক্টিভ ষ্টেটছ টু দ্য নেশ্যনেল লাইফ এণ্ড ইকনমি। অৰ্থাৎ ৰাষ্ট্ৰীয় জীৱন আৰু ৰাষ্ট্ৰীয় যিটো অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত যদি কাৰোবাৰ কণ্ট্ৰিবিউচন আছিলে, তেনেধৰণৰ কণ্ট্ৰিবিউচন থকা ক্ষেত্ৰত আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে, শিক্ষাৰ্থীসকলে এনেধৰণৰ কেম্পত গৈ তেওঁলোকে নিজৰ ঠাই, নিজৰ অৰ্থনৈতিক বা যিটো জাতীয় জীৱনক আচলতে তেওঁলোকে প্ৰতিনিধিত্ব কৰিব পাৰে, তেওঁলোকে লেকচাৰ দিব পাৰে, তেওঁলোকে প্ৰেজেণ্টেশ্যন দিব পাৰে। আৰু এনেধৰণে আচলতে ভাৰত শিক্ষা মন্ত্ৰালয়লৈ বহু ধৰণৰ এনেকুৱা ধৰণৰ ফিল্ড ট্ৰিপৰ আচলতে কেম্প বা ইণ্টিগ্ৰেশ্যন কেম্প, নেশ্যনেল ইণ্টিগ্ৰেশ্যন কেম্পৰো আচলতে ব্যৱস্থা কৰিছে। গতিকে মই ভাবো আমাৰ শিক্ষাৰ্থীসকলে আজি শিক্ষাৰ জৰিয়তে কেনেকুৱা ধৰণৰ আচলতে শিক্ষাৰ কেনেকুৱা ধৰণৰ আচলতে শিক্ষা হ'ব লাগে, যে শিক্ষাৰ জৰিয়তে যেনেকুৱা ধৰণৰ এক্টিভিটি, শিক্ষানুষ্ঠান এখনৰ কেনেকুৱা ধৰণৰ ভূমিকা হ'ব লাগে, শিক্ষক এজনৰ কেনেকুৱা ধৰণৰ ভূমিকা হ'ব লাগে, এই ভূমিকাৰ জৰিয়তে আচলতে ইণ্টিগ্ৰেশ্যনত কিদৰে সহায় হয়, এই বিষয়ে মই ভাবো আমাৰ শিক্ষাৰ্থীসকলে কিছু পৰিমাণে হ'লেও তেওঁলোকে কিছু সম্যক ধাৰণা তেওঁলোকে লাভ কৰিব পাৰিলে। গতিকে আমি আকৌ তেওঁলোকক নেক্সট অধ্যায়ত লগ পোৱাৰ আশাৰে আজিলৈ আমাৰ এই অনুষ্ঠান সামৰণি মাৰিছো। ধন্যবাদ।